তাতে খাম দে। এই সকল সদায় দেখি থাকে ন, বেয়া লাগি গ'ল। ৰাতিপুৱা মই শুই থাকোঁতে পাৰ হৈ গ'ল বোলে, দৰ্জা বন্ধ আছিলে ন, মোক দিব নহ'ল, চব খালী কৰি কৰি বিক্ৰী কৰি সোমাই আছো, চব ইয়াতে বহি আছিলে অকণমান। কিমান মৰম, কি বস্তু এটা আনিছিলে অকণ, এই এইবোৰ কি লৈছা, এইবোৰ পাতবোৰ তিতা বস্তু, কি তিতা বস্তু নে ফাফু নে, অ ফাফু, হা ফাফু ফাফু, এইটো কি বস্তু চাওকচোন, নহয় কেনেকুৱা বোলে চাটনি বনাই খাই, মই নাই খোৱা দেই আজিলৈকে, কোনে ক'ব ক'বচোন দেই কেনেকুৱা খায় এইবোৰ, মইতো খোৱা নাই বাৰু। এইটো নেফাফো ন, ক'ত প্ৰেচাৰ হ'লে খাই যে, প্ৰেচাৰ মানুহটো, হাই প্ৰেচাৰ মানুহটো এইটোহে খাব। ক'ৰ পৰা আনিলা এইটো, তাতে আছে, অ ভালেই কৰিলা, এইটো দেই দেই বজাৰ চজাৰ কৰি আহিছে, আজি চানডে বজাৰ কৰি পেলাই আহিলে এওঁলোকে, বজাৰৰ পৰা আহিলেগে, মৰম কৰে আইতাহঁতে, চব এপাক সোমাইছে, নিজে চাব দেই, মই অকণমান ভিডিঅ'টো প্ৰায় এগৰাকীক দেখাওঁ ন, তামোল কুটিছিলে বহুত গুচি গ'ল, চবেই আপোনাক বহুত মৰম কৰিছে, মা বুলি কৈছে, আইতা বুলি কৈছে, বহুত হেৰি এয়া চাওক, আইতাই মোক এনেই আনি দিছে চাব দেই, চব দেখাওক কি দিলে, এনেই কৰিল মোক মৰমত, যি নিচিনা বুলি মৰমত ছোৱালী বুলি ভাবি, এতিয়া এনেকুৱা পাবলৈকে নাই খৰিছা, অলপ থৈছিলে বোলে মোক মৰমত আনি এইখিনি দিবলৈকে সোমালে চব ঘৰটোত, যাওঁতে দৰ্জা বন্ধ আছিলে বোলে ৰাতিপুৱাই যায়, যিমান বাগান হ'লেও সেইটোতো নখলে, একেবাৰে খাই দিছো দেই, তামোল খাই খাই বহা অকণমান, নিমখ চাহৰ লগত মাত্ৰ দুখন দুখন বিস্কুট, অলপমান মৰমৰ মাছ আগ্ৰহ, তাৰ বিনিময়ত এয়া চব, নোহোৱাৰ ছিজনতো মোক আচাৰ থ'বলৈ, ভোট জলকীয়াৰ লগত থ'বলৈ আগ্ৰহত আনিছে ন, মই নথকাটো আকৌ ঘূৰি আহি যেতিয়া দৰ্জাখন খোলা পালে ফটকিনে সোমালে সেই ঘৰত, চব বেটিলে পকৰি অলপ আনি দিছে কিনি পেলাই গম পায়নে বজাৰৰ পৰা, এইটো মই খাবলৈ নাজানো বুলি কোৱাৰ কাৰণে শিকাই গৈছে চাটনি বনাবৰ কাৰণে, এটা মোক এনেই দি থৈ গৈছে এগৰাকীয়ে, চব এয়াই মৰম, ভাল পোৱা ন, অকণমান শ্বেয়াৰ কৰিলোঁ ভাল লগা অনুভৱটো ন,